दिनै जि फेब्रुवारि बिटिसिनि एकर्डे नैरोजा थाम मायथाइनि जि फेब्रुवारियाव बिटिसि गोरोबथाया जादोंमोन बिएलटि आरो भारत सरकारनि गेजेराव। दा दिनै बे जि फेब्रुवारिया जिदाइनथि बड'लेण्ड एकर्डे, बे समाव जोङो क'क्राझारनि बिटिसिनि गाहाय मावखुलियाव जोङो नुजाथिफैनो हादों। दा दिनैनि बे बिटिसिनि एकर्डे फालिनाय, जिदाइनथि एकर्डे फालिनाय समाव जोङो गासै हाबाफारिखौ नोंथांमोननो दिन्थिनो थाखाय आखाइयाव लादों। নতুন রাজনৈতিক দল গঠনের কুচকাওয়াজ চলার একটা চর্চা চলছে, হব পারে বা এন ডি এফ পি নতুন দল করে, সেটা আমার খবর একো নাই, সকলের মানে কিবা আছে কি বলে কয় ইন্ডিপেন্ডেন্ট চিন্তা চর্চা করার সকলের অধিকার আছে, নতুন পার্টি হোক বা কিবা হোক, মুঠতে এইবার আমার বিজেপি আকৌ সরকার গঠন করব, বিজেপি বিজেপি একেলগে বিশ্বজিৎ দেবরে কোৱা মতে বি পি এফৰ কাম কৰে সেই নতুন যোৱাৰ সম্ভাৱনা আছে? নাই নাই নাই, বি পি এফ দলৰ পৰা কোনো সদস্যই নতুন দলত নাযাব। এতিয়া চৰকাৰে ইতিমধ্যে উল্লেখ কৰিছে যে বি পি এফত বা ইউ পি পি এল তাত নাযায়, নতুন দল যদি গঠন হয় তেওঁ তাতে আপুনি নাই, সেইটো ইহঁতৰ কথা, ইহঁতৰ কথা। আমি হ'ল এটা বি পি এফ দল, দলৰ মানুহ, কোনোবাই যদি নতুন দল খোলে ইয়াত আমাক কোনোবা একো নাই, কোনে কাৰ লগত যায় আমাৰ একো আপত্তি নাই, আপত্তি মানে ক'ব লগা একো নাই, সব সকলোৰে অধিকাৰ আছে তাৰ লগত থাকে, কিন্তু বি পি এফ এ জি পি আৰু বি জে পি চৰকাৰ গঠন কৰিব সেইটো 100% থাকা। এতিয়া এপছুৰ সৈতে আপুনি আলোচনা কৰিম বুলি কৈছে নাই? এপছুৰে যদি আলোচনা কৰিব বিচাৰে মই বহিম, আৰু আপছুৰ লগত মানে ছয়মাহ সাতমাহ আগত যিটো আলোচনা হৈছে সেইটোতো ৰিজাল্টটো নীল, ভাল ৰিজাল্ট ওলোৱা নাই। আমি আশা কৰিছিলোঁ যে আমি একেলগে একগত হ'ব পাৰি নাই, কিন্তু সেইটো হোৱা নাই, মানে সাতপাতকৈ অধিক চিট দিব নালাগিব এপছু, মানে ইহঁতে এক্সিষ্টিং সাতটা আছে আৰু মই ওদালগুৰি আৰু বাক্সাত গৈ এটা আৰু এডজাষ্ট কৰিব পাৰে বুলি মই কৈ আছোঁ, কিন্তু ইহঁতে আমাৰ দলত আহিব লাগিব, বি পি এফত চামিল হ'ব লাগিব, বি পি এফত চামিল হ'ব লাগিব, বি পি এফ অন্য দলত চামিল নহয়, বি পি এফ অন্য দলত চামিল নহয়।